লাষ্ট ৰাতিলৈকে সিহঁতে হোষ্টেলিঙৰ কাৰণে ট্ৰাই কৰি আছিল। ইভেন আমাৰ পৰিয়ালৰ ওচৰত আহি পেলাই তেওঁলোকে দাবী ধমকি দি পেলাই আমাক কিনাৰ ব্যৱস্থা এটা কৰিছিল। হয় আমাৰ পৰিয়ালৰ ওচৰত আহিছে, আমাৰ ওচৰত তেনেকৈ ডাইৰেক্টলি অহা নাই। কোনো কোনো এজন কোনো কোনো 50 কোটি, কাৰোবাৰ কাৰোবাৰ 100 কোটিলৈকে কৈছিলে। 100 কোটি মোৰ ওচৰলৈকে অহা নাই, কিন্তু আমাৰ মানুহবিলাকৰ ওচৰত আহিছিল, কিয়নো মোক জানে সিহঁতে আৰু কিনিব নোৱাৰে বুলি। কিন্তু প্ৰথম ট্ৰাইটো মোকে কৰিছিলে, আৰু মই অন ৰেকৰ্ড সেইখিনি আপোনালোকক দেখুৱাব পাৰোঁ, সময় আহিলে মই ক'ম। এনে লিডিঙত কোন আছিল, BPFৰ কোন ধৰণৰ নেতা আছিল এইবিলাকত? লিডিঙতটো হাগ্ৰামা নিজেই লিডিং কৰিছিল। আৰু আপোনালোকৰ পৰিয়ালবিলাকৰ সৈতে যিসকলে যোগাযোগ কৰিছে তেওঁলোক কোন আছিল? তেওঁলোকৰ ৰাইট এণ্ড লেফ্ট আহিছিলে, হাগ্ৰামাৰ মানুহে আহিছিল। ইভেন আমাৰ UPPLৰ লিডাৰবিলাকক সকলোকে মানে লগ কৰি পেলাই ইনডাইৰেক্টলি ডাইৰেক্টলি তেওঁলোকে হেৰি কৰিব বিচাৰিছিল, তথাপিও ছাকচেছফুল নহ'ল। আৰু এইবাৰ চাগে সিহঁতে কোৱা ধৰণে 6 মাহৰ পাছত চৰকাৰ গঠন কৰিম, সেইটো এনে উদ্দেশ্যহীন তেওঁলোকৰ কোৱা কথাটো। ধৰি লওক আমাক যদি 4জন কিনিবলৈ হ'লে 450 কোটি লাগিছিলে, আৰু 4জনকে EM দিব লগা দিম বুলিও কৈছিলে, তথাপিও আমাৰ কোনো সিহঁতৰ ওপৰত বিশ্বাস নাৰাখি যোৱা নহ'ল। সিহঁতে যিটো টকা দিব বিচাৰিছিল, ইমান টকা সিহঁতে ক'ত পালেহেঁতেন সেইটো ভগৱানেহে জানিব। আৰু তেওঁলোকে কি কয়, 100 কৰোৰটো মিনিমাম 400 কৰোৰ 4জনত, ইমান সহজ নহয়। কিন্তু সিহঁতৰ কাৰণে সহজ, কিয়নো তেওঁলোকে এটা মেছেজ লিখিছিলে, মানে কি লাগে লওক, তথাপিও আমাক এইবাৰ বচাওক, ক্ষমা কৰক, আৰু জীৱনত জাতিৰ নামত আমি এনেকৈ বেয়া কাম নকৰোঁ, এনেকুৱা মেছেজো আমালৈ পঠিয়াইছে। সেইবোৰ চালে মানে সিহঁতে যিমান তেওঁলোকৰ লগত আছিল, সমস্ত তেওঁলোকে মানে কি কয়, যি তেওঁলোকৰ মাজত যিমানখিনি আছে এইখিনি চব দি পেলাইও হয়তো চাগে সিহঁতে কামটো কৰিব বিচাৰিছিলে। নাই, তেওঁলোকে যে পৰাস্ত্ৰ হৈ গৈছে গম পাইছিলে নিজে। লাষ্ট ৰাতিলৈকে সিহঁতে হোষ্টেলিঙৰ কাৰণে ট্ৰাই কৰি আছিল। ইভেন আমাৰ পৰিয়ালৰ ওচৰত আহি পেলাই তেওঁলোকে দাবী ধমকি দি পেলাই আমাক কিনাৰ ব্যৱস্থা এটা কৰিছিল। হয় আমাৰ পৰিয়ালৰ ওচৰত আহিছে, আমাৰ ওচৰত তেনেকৈ ডাইৰেক্টলি অহা নাই। কোনো কোনো এজন কোনো কোনো 50 কোটি, কাৰোবাৰ কাৰোবাৰ 100 কোটিলৈকে কৈছিলে। 100 কোটি মোৰ ওচৰলৈকে অহা নাই, কিন্তু আমাৰ মানুহবিলাকৰ ওচৰত আহিছিল, কিয়নো মোক জানে সিহঁতে আৰু কিনিব নোৱাৰে বুলি। কিন্তু প্ৰথম ট্ৰাইটো মোকে কৰিছিলে, আৰু মই অন ৰেকৰ্ড সেইখিনি আপোনালোকক দেখুৱাব পাৰোঁ, সময় আহিলে মই ক'ম। এনে লিডিঙত কোন আছিল, BPFৰ কোন ধৰণৰ নেতা আছিল এইবিলাকত? লিডিঙতটো হাগ্ৰামা নিজেই লিডিং কৰিছিল। আৰু আপোনালোকৰ পৰিয়ালবিলাকৰ সৈতে যিসকলে যোগাযোগ কৰিছে তেওঁলোক কোন আছিল? তেওঁলোকৰ ৰাইট এণ্ড লেফ্ট আহিছিলে, হাগ্ৰামাৰ মানুহে আহিছিল। ইভেন আমাৰ UPPLৰ লিডাৰবিলাকক সকলোকে মানে লগ কৰি পেলাই ইনডাইৰেক্টলি ডাইৰেক্টলি তেওঁলোকে হেৰি কৰিব বিচাৰিছিল, তথাপিও ছাকচেছফুল নহ'ল। আৰু এইবাৰ চাগে সিহঁতে কোৱা ধৰণে 6 মাহৰ পাছত চৰকাৰ গঠন কৰিম, সেইটো এনে উদ্দেশ্যহীন তেওঁলোকৰ কোৱা কথাটো। ধৰি লওক আমাক যদি 4জন কিনিবলৈ হ'লে 450 কোটি লাগিছিলে, আৰু 4জনকে EM দিব লগা দিম বুলিও কৈছিলে, তথাপিও আমাৰ কোনো সিহঁতৰ ওপৰত বিশ্বাস নাৰাখি যোৱা নহ'ল। এনে সিহঁতে যিটো টকা দিব বিচাৰিছিল, ইমান টকা সিহঁতে ক'ত পালেহেঁতেন সেইটো ভগৱানেহে জানিব। আৰু তেওঁলোকে কি কয়, 100 কোটিটো মিনিমাম 400 কোটি 4জনত, ইমান সহজ নহয়। কিন্তু সিহঁতৰ কাৰণে সহজ, কিয়নো তেওঁলোকে এটা মেছেজ লিখিছিলে, মানে কি লাগে লওক, তথাপিও আমাক এইবাৰ বচাওক, ক্ষমা কৰক, আৰু জীৱনত জাতিৰ নামত আমি এনেকৈ বেয়া কাম নকৰোঁ, এনেকুৱা মেছেজো আমালৈ পঠিয়াইছে। সেইবোৰ চালে মানে সিহঁতে যিমান তেওঁলোকৰ লগত আছিল, সমস্ত তেওঁলোকে মানে কি কয়, যি তেওঁলোকৰ মাজত যিমানখিনি আছে এইখিনি চব দি পেলাইও হয়তো চাগে সিহঁতে কামটো কৰিব বিচাৰিছিলে।